হাই ফ্রেন্ডস, আপনাদের সকলকে হাউসওয়াইফ চ্যানেলের নতুন একটা ভিডিওলে স্বাগত জানাইছো। আশা রাখিছো আপনাদের সকল ভালে আছে। আজি মানে ভিডিওটা বেলেগ ধরনের স্টার্ট করেছো। আজি যাম বজার করবলে, এখন ডাঙর এখন লিস্ট লো ওলাইছো। বহুতখিনি বজার করবলগিয়া হয়ে আছে। এতিয়া গৈ আছো, গাড়ি ওলালে আর মিস্টার রয়ে আছে, গৈ আছো বজারতে আপনার লগ পাম। যদি ভিডিওটা ভাল লাগে সাবস্ক্রাইব করে লব, আর ফেসবুকত যদি চাইছে পেজ ফলো করে লব। বজার করে ঘুরি অহার পাছত মই আপনালোকক খুব বঢ়িয়া এটা স্কিন কেয়ার রেমেডি আর হেয়ার রেমেডি দেখাম, যেহেতু হেয়ার রেমেডি স্কিন কেয়ার রেমেডি করবার ফুরি অহার পাছত করিব লাগে। এয়া আমি আহি পাই গলো বিশাল, আর বিশালত সোমায়ে দেখিলো এয়া লেডিজর কাপড়। লেডিজ সকলে কাপড় দেখিলে রুকিবই নয় নহয় জানো। এপাক চালো, সাইজ নাপাও, যে কাপড় চালো সেয়া সাইজ নাপালো, নাপাই পেলায় এয়া উপরলে আহিছো। এয়া আহি পালো একদম উপর টপটুত, আর এয়া দেখিছে জেন্সর কাপড় আছে, আর ময়ও কিনব লাগে অল্প জেন্সর কাপড় লড়াটোর বাবে। এটা চাই লো কি কি বস্তু বিচারি আছো, কেটা সাইজটো পাব লাগিব। যদি সাইজটো পাও তাহলে ইয়ারপর বজারটো করিম, যদি সাইজ না পাও তাহলে আর দোকানত যাব লাগিব। আর আহি আহি একদম এয়া এক টপ ফ্লোরত উঠিছোহি, আর এয়া চাই আছো পানি বটল। আর এফালে এয়া হাতত লৈছে বজারখিনি, আর বহুত বস্তু বিচারি পোৱা নাই, বিচারি পালেও মানে সাইজ নাপাও তেনেকুৱা নিচিনা হৈ আছে। এতিয়া ইফালে সিফালে বস্তু চাই থাকোঁতে চকু পৰি বাল্টি ওপৰত, আৰু প্ৰয়োজন আছিল বাল্টি দুটা। এয়া মিষ্টাৰে চাইছে, ময়ো চালোঁ, সেই কালাৰকেইটা পচন্দ লাগি ললোঁ। ইয়াৰ পাছত আমি গ'লোঁ ইয়াত ড্ৰাই ফ্ৰুটছ কিনিবলৈ। মিষ্টাৰে ড্ৰাই ফ্ৰুটছ ল'লে অলপ। মোৰ মিষ্টাৰে যেতিয়াই বজাৰ যায় তেতিয়াই ড্ৰাই ফ্ৰুটছ য'তে দেখে ত'তে কিনি আনে। অখৰুট বিচাৰি বিচাৰি নাপালে, এইটো মই দেখুৱাই দিলোঁ। অখৰুটৰ পেকেটটো ল'লোঁ, লৈ পেলাই আহিছোঁ। এতিয়া আমি টপফ্লোৰ পৰা নামি যাম, আৰু তলত কি বজাৰ কৰিবলগীয়া হৈছে সেইটো চামগৈ। বস্তুৰ বিচাৰি বিচাৰি বিশালৰ গোটেইকেইটা ফ্ল'ৰ বগালোঁ, আৰু যিখিনি পালোঁ পালোঁ, আৰু যিখিনি নাপালোঁ সেইখিনি বজাৰত বজাৰ কৰিমগৈ। বিশালৰ বজাৰ ইমানতে সামৰিলোঁ। এতিয়া যাওঁ কাউণ্টাৰলৈ, কাউণ্টাৰত বিলটো দি লওঁ। বিলটো দিয়াৰ পাছত এতিয়া আমি এয়া ওলাই আহিছোঁ, আৰু এতিয়া আমি যাম বজাৰলৈ। বজাৰত আৰু কেইটামান বস্তু কিনিব লগা হৈ আছে, সেইকেইটা কিনিম। আহি পালোঁ সেয়া বজাৰ। বজাৰত কিনিব লগা হৈ আছিলে এটা চাৰ্জিং লাইট। এতিয়া মই এয়া চাই আছোঁ চাৰ্জিং লাইট কেনেকুৱা ডিজাইনৰ লওঁ। এয়া দেখুৱাই আছে তেখেতে, এই চাৰ্জিং লাইটটো দেখিছেনে, লগত এখন ফেনো আছে, আৰু ডিচাইড কৰিব পৰা নাই কোনটো চাৰ্জাৰ লাইট লওঁ। ইয়াৰে এটা লৈ পেলাই ঘৰলৈকে যাওঁ বুলি ভাবি লৈ ল'লোঁ, আৰু ঘৰ আহি পাই গ'লোঁহি। এতিয়া বজাৰ কৰি আহি ঘৰ পালোঁহি। ঘৰ পোৱাৰ পাছত কাপোৰযোৰ প্ৰথমতে চেঞ্জ কৰি ল'লোঁ। চেঞ্জ কৰি লোৱাৰ পাছত এতিয়া মই ভাবিছোঁ ছাল আৰু চুলিৰ যত্ন কৰোঁ, কাৰণ ইমানেই বেছি ৰ'দ গৰম। এই ৰ'দ গৰমতে ইমান ঘামা হয়, ঘামি ঘামি স্কিনখনৰ অৱস্থা নাইকিয়া হয় আৰু চুলিৰ অৱস্থা নাইকিয়া হয়। সেইকাৰণে মই এতিয়া ভাবিছোঁ ছাল আৰু চুলিৰ যত্ন কৰোঁ, আৰু আপোনালোককো দেখুৱাওঁ ক'ৰবাৰ পৰা অহাৰ পাছত কেনেধৰণে ফেচ ৱাশ্ব কৰিব লাগে আৰু কেনেধৰণে চুলিৰ যত্ন কৰিব লাগে, সেইটোকে আজি মই আপোনালোকক দেখুৱাম। এতিয়া মই ফেচ ৱাশ্ব কৰিবৰ কাৰণে লৈছোঁ এইটো ঘৰুৱা ফেচ ৱাশ্ব। ঘৰতে মই এটা ফেচ ৱাশ্ব বনাইছিলোঁ, বনাই পেলাই এইটো ৰাখি দিওঁ এসপ্তাহমানৰ কাৰণে। এসপ্তাহ মই ইউজ কৰি থাকোঁ, আকৌ এসপ্তাহৰ পাছত আকৌ বনাই লওঁ, তেনেকেই ব্যৱহাৰ কৰোঁ। যিটো বজাৰৰ ফেচ ৱাশ্ব আমি ব্যৱহাৰ কৰোঁ, সেই বজাৰৰ ফেচ ৱাশ্বটোৱে আমাৰ স্কিনখনৰ যিটো ঘাম বা ধূলি বালি লাগি আহে সেইটোহে চাফা কৰে। যদি ছানবাৰ্ণ হয়, ছান টেন আহে, তেতিয়াহ'লে সেই ছান টেন বা ছানবাৰ্ণটো দূৰ কৰিব নোৱাৰে। ছানবাৰ্ণ আৰু ছান টেন দূৰ কৰিবলৈ হ'লে এই ঘৰুৱা ফেচ ৱাশ্বটো বহুত ভাল হয়। এই ফেচ ৱাশ্বটোৱে আপোনালোকৰ ছানবাৰ্ণ ছান টেন দূৰ কৰিব, লগতে স্কিনখনো চাফা কৰিব। সেইকাৰণে মই ব্যৱহাৰ কৰোঁ এই ঘৰুৱা ফেচ ৱাশ্বটোৱে। এই ঘৰুৱা ফেচ ৱাশ্বটো কেনেকৈ বনালোঁ মই মোৰ আগৰ ভিডিঅ' এটাত আপোনালোকক এই ফেচ ৱাশ্বটো দেখুৱাইছোঁ কেনেকৈ বনাইছোঁ। আজি মই আপোনালোকক কৈহে দিছোঁ এই ফেচ ৱাশ্বটো। এই ফেচ ৱাশ্বটো এনেকুৱা পাউডাৰ পাউডাৰ টাইপৰ, আপোনালোকে এইটো লিকুইড বনাই পেলাই স্কিনত লগাব লাগিব। এই ঘৰুৱা ফেচ ৱাশ্বটো বনাবৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ অকণমান বেচন। বেচন মই এচামুচৰ জোখাৰে লৈছোঁ, মুলতানি মিট্টি এচামুচৰ জোখাৰে লৈছোঁ, হালধি আধা চামুচৰ জোখাৰে লৈছোঁ। মই হালধিটো কস্তুৰী হালধি লৈছোঁ। আপোনালোকে ঘৰুৱা যদি হালধি ব্যৱহাৰ কৰে আধা চামুচ নল'ব, দুটা আঙুলি টিপাত যিমানকণ আহে সিমানকণেই ল'ব। তাৰপিছত মই ইয়াতে অকণমান নাৰিকল তেল মিলাইছোঁ, মিলাই পেলাই মিক্স কৰি এই
টেমাটোতে ভৰাই পেলাই থৈ দিছোঁ আৰু এসপ্তাহৰ কাৰণে মই বনাই লৈছোঁ। এসপ্তাহৰ পাছত আকৌ বনাই পেলাই ব্যৱহাৰ কৰিম। এসপ্তাহ এসপ্তাহৰ কাৰণে বনাই এনেকৈ থৈ দিওঁ আৰু ব্যৱহাৰ কৰি থাকোঁ এসপ্তাহৰ কাৰণে। গতিকে এই ফেচ ৱাশ্বটো মই ক'ৰবাৰ পৰা আহি স্কিনত ব্যৱহাৰ কৰোঁৱেই, কাৰণ ক'ৰবাৰ পৰা অহাৰ পাছত ধূলি বালিটো লাগি থাকে, লেতেৰা হয়ে। তাৰ উপৰিও স্কিনত বহুত মানে ছানবাৰ্ণ হয়, ছানটেন হয়, সেইবোৰ দূৰ কৰিবৰ কাৰণে বহুত ভাল হয়। গতিকে এতিয়া মই এইটো ব্যৱহাৰ কৰিম আৰু এতিয়া এইটো ল'ম মই এচামুচৰ জোখাৰে। এতিয়া আপোনালোকে দেখিছে এইখিনি বস্তু মই মোৰ ওচৰতে গোটাই লৈছোঁ আৰু এতিয়া মই ছাল আৰু চুলিৰ যত্ন কৰিম। ছাল চুলিৰ যত্ন ক'ৰবাৰ পৰা ঘূৰি অহাৰ পাছত কেনেকৈ কৰিব লাগে, কি কি বস্তুৱে মই কৰোঁ এতিয়া আপোনালোকক দেখুৱাই গৈছোঁ। এতিয়া মই ল'লোঁ এইটো ফেচ ৱাশ্বৰ এচামুচ, ঘৰুৱা ফেচ ৱাশ্বৰ এচামুচ। ইয়াৰ লগতে এতিয়া মই মিক্স কৰিম। এতিয়া মই এইটো লিকুইড বনাম। লিকুইড বনাবৰ কাৰণে মই লৈছোঁ এচামুচ দৈ। আপোনালোকে ইয়াত দৈ নাথাকিলে কেঁচা গাখীৰো মিক্স কৰি ল'ব পাৰে, কেঁচা গাখীৰ মিক্স কৰি ল'লেও হ'ব বা দৈ মিক্স কৰিলেও হ'ব। এতিয়া মই দৈ লৈছোঁ কাৰণ এতিয়া গৰমৰ পৰা আহিছোঁ, ৰ'দ গৰমৰ পৰা আহিছোঁ, গতিকে স্কিনখন ঠাণ্ডাও পৰিব লাগে, চাফাও হ'ব লাগে আৰু লগতে ছানবাৰ্ণ ছানটেনো দূৰ হ'ব লাগে। দৈয়ে স্কিনখন ঠাণ্ডাও কৰিব, লগতে স্কিনৰ উজ্জ্বলতাও আনিব আৰু সেইকাৰণে মই ইয়াত দৈ লৈছোঁ। লৈ মিক্স কৰি লৈছোঁ, মিক্স কৰি ল'লোঁ। মিক্স কৰি পেলাই মই এইটো থ'ম। থোৱাৰ পাছত এতিয়া চুলিৰ যত্নলৈ আহোঁ। চুলিৰ যত্ন কৰিবলৈ হ'লে ক'ৰবাৰ পৰা অহাৰ পিছত চুলিখিনি খুব ঘামি তিতি যায়, গতিকে আমি ক'ৰবাৰ পৰা অহাৰ পাছত চুলিখিনি ধুবলৈ বিচাৰোঁ বা শ্বেম্পু কৰিবলৈ বিচাৰোঁ। শ্বেম্পু কৰাৰ আগতে আমি চুলিখিনি তেল লগাওঁ, নহয় জানো, তেল লগাই পেলাই এঘণ্টা ৰাখি আমি চুলিখিনি ধুই দিওঁ, শ্বেম্পু কৰোঁ। এতিয়া মই সেই তেলৰ লগতে অকণমান এল'ভেৰা জেল মিক্স কৰিম আৰু লগত আৰু এবিধ বস্তু মিক্স কৰিম। তেতিয়াহ'লে কি কি বস্তু মিক্স কৰোঁ চাই যাওকচোন। এতিয়া মই এচামুচ এল'ভেৰা জেল ল'লোঁ। আপোনালোকে এল'ভেৰা জেলৰ পৰিমাণটো বঢ়াইও ল'ব পাৰে নিজৰ নিজৰ চুলিৰ জোখত। যদি চুলি বেছি এল'ভেৰা জেলটো দুচামুচ ল'ব আৰু চুলি যদি কম এচামুচ ল'লেও হৈ যাব। তেলৰ দৰে এইটো লগাব লাগিব। এতিয়া এই এল'ভেৰা জেলৰ লগত মই মিক্স কৰিম অকণমান নাৰিকল তেল। নাৰিকল তেলটো মই মোৰ চুলিৰ জোখতে মিক্স কৰিম। এইটোত অকণমান আছে, এইটোৱে শেষ কৰি লওঁ আৰু। নাৰিকল তেল আৰু এল'ভেৰা জেল ল'লোঁ। এতিয়া মই এইটো নাৰিকল তেল আৰু এল'ভেৰা জেলটো প্ৰথমতে মিক্স কৰি লওঁ। মিক্স কৰি লোৱাৰ পাছত আনবিধ বস্তু মিক্স কৰিম। এইটো দেখিছে ধুনীয়াকৈ মিক্স হৈ গ'ল। ইয়াৰ পাছত মই ইয়াতে মিক্স কৰিম এটা এইটো ভিটামিন ই কেপচুল। এনেকৈ যদি আপোনালোকে শ্বেম্পু কৰাৰ আগত এই তিনিবিধ বস্তু মিলাই চুলিখিনিত লগাই এঘণ্টা ৰাখে, এঘণ্টা ৰখোৱাৰ পাছত আপোনালোকে চুলিখিনি শ্বেম্পু কৰি ধুই দিয়ে, তেতিয়াহ'লে আপোনালোকৰ চুলিখিনি খুব পিছল হ'ব, চুলিখিনি খুব ধুনীয়া চিল্কি চাইনি হ'ব আৰু লগতে আপোনালোকৰ চুলি যদি সৰি আছে চুলি সৰাও বন্ধ হ'ব, নতুন নতুন চুলিও গজিব। এতিয়া মই এয়া এল'ভেৰা জেল নাৰিকল তেলৰ লগত এটা ভিটামিন ই কেপচুল দি ল'লোঁ। দিয়াৰ পাছত খুব ভালকৈ মিক্স কৰিব লাগিব। ভিটামিন ই কেপচুলটো অকণমান আঠা টাইপৰ হয়, গতিকে ইয়াৰ লগত মিক্স হওঁতে সময় লাগিব। খুব ধুনীয়াকৈ মিক্স কৰি কৰি আপোনালোকে চুলি লগাব। এইটো তৈয়াৰ হৈ গ'ল, খুব ধুনীয়া এটা চুলিৰ ৰিমেডি। এইটো এতিয়া মই চুলিত লগাম। লগাই পেলাই এঘণ্টা ৰাখি চুলিখিনি ধুই দিম। প্ৰথমতে মই এই ফেচ ৱাশ্বটো কেনেকৈ লগাব লাগে আপোনালোকক কৈ লৈছোঁ। এইটো এনেকৈ লগাই ল'ব। আমি যেনেকৈ বজাৰৰ ফেচ ৱাশ্বটো লগাই পেলাই মুখত অলপমান ঘঁহোঁ, ঘঁহি পেলাই পানীৰে ধুই দিওঁ, সেই তেনেকৈ আপোনালোকে এই ফেচ ৱাশ্বটো মুখত লগাই ল'ব। লগাই পেলাই তিনি চাৰি মিনিট এনেকৈ মাছাজ কৰি দিব। এনেকৈ যদি আপোনালোকে তিনি চাৰি মিনিট মাছাজ কৰে, তেতিয়াহ'লে যদি আপোনালোকৰ ৰ'দতে ছালখন কোলা পৰি আহিছে, ছানবাৰ্ণ হৈ আহিছে বা টেন হৈ আহিছে স্কিনত, তেতিয়াহ'লে সেই ছানবাৰ্ণ ছানটেন দূৰ হ'ব, স্কিনৰ কলা পৰাটো দূৰ হৈ যাব আৰু আপোনালোকৰ স্কিনখন খুব ধুনীয়া উজ্জ্বল হৈ যাব। আমি আমাৰ ছালখনৰ যত্ন কৰি থাকিব লাগে। এনেকৈ যদি আমি
আহি একো স্কিনের যত্ন নকরাক থাকি যাও, তেতিয়াহলে স্কিনত সানবার্ন হব প্রথমতে। তারপর এনেকৈ লাহে লাহে প্রতিদিনে যদি এনেকৈ সানবার্ন হয়ে হয়ে আহে স্কিনখনত, তেতিয়াহলে সেই সানবার্ন হয়ে হয়ে এসময় আমার স্কিনত পিগমেন্টেশন আরম্ভ হব। গতি সানবার্নটো হলে লগালগ যদি আমি স্কিনখনের যত্ন করো, তেতিয়াহলে সেই সানবার্নটো সোনকালে দূর হয়ে যাব আর স্কিনত পিগমেন্টেশন নহব। এনেকৈ মই 2-3 মিনিট মাসাজ করে ললো, লৈ পেলাই মই মুখখনত এনেকৈ আকৌ 2 মিনিট রাখি থম, এটো 2 মিনিট রাখিম আর তেতিয়ালৈকে মই চুলিখিনিত এইটো লগাই লম। এনেকৈ মই কৰবাৰ পৰা আহি ছাল আর চুলি যত্ন করো। চুলি পকা আর স্কিনখন ওলমি যাওয়া এটা একটা নেচারেল প্রক্রিয়া হয়, গতি এই প্রক্রিয়াটো আমি কোনো নুই করব নোৱাৰো, হবই আমার স্কিনত, কিন্তু তাক অকমান দেরিকৈ অহাটো কেনেকৈ করব পাৰো সেইটোহে আমি যত্ন করে থাকিব লাগে। আর সেই যত্ন করতে আমি সদায় নেচারেল যদি প্রক্রিয়ার যত্ন করব পাৰো, তেতিয়াহলে আরো বেছিয়ে ভাল হয়, কারণ সেই নেচারেল প্রক্রিয়ার যদি আমি ছালর চুলি যত্ন করো, ছালখন বা চুলিখিনি বহুত দিনলৈ ভালে থাকিব। এতিয়া মোৰ 2 মিনিট হৈ গৈছে, 2 মিনিট হৈ যোৱাৰ পাছত অকমান অকমান শুকাইছে ওইখিনি, এতিয়া মই মুখখন ধুই লম। ধুই লৈ পেলাই চুলিত লগোৱা এই রিমেডিটো চুলিত লগাম। আপনাদের দেখিলে গরমত বজার করে অহার পাছত বা ঘরের বাহিরলে গৈ ফুরি অহার পাছত ছাল আর চুলির যত্ন কেনে ধরনের করব লাগে গম পালে, আপনাদেরও করব, আপনাদের ছাল চুলি বহুত বয়স হলে ভালে থাকিব। যদি আপনাদের মোর এই ভিডিওটি চাই ভাল পাইছে, তেতিয়াহলে সোনকালে সোনকালে মোর অসমীয়া হাউসওয়াইফ ফেসবুক পেজটো ফলো করব আর আপনাদের ফ্রেন্ডর এই ভিডিওটি শেয়ার করব। নতুন একটা ভিডিওর সহিত, নতুন একটা টিপসর সহ আপনাদের মাজলে মই আকো আহি আছো, তেতিয়ালৈকে নমস্কার, আজিলৈ আহো।